নমস্কাৰ মই ধনশ্ৰী আৰু আপোনালোক সকলোকে মই মোৰ চেনেলটোলৈ পুনৰ স্বাগতম জনাইছোঁ বছৰটোৰ শেষৰ দিন আৰু এই বছৰটোৰ এইটো শেষৰটি ভিডিঅ' আৰু যিসকলে এই গোটেই বছৰটোত মোৰ লগত আছে মোৰ ভিডিঅ' চাইছে আৰু ইমান ধুনীয়া ধুনীয়া কমেণ্টছ কৰিছে ভাল বেয়া দুয়োটা সময়তে আপোনালোকে মোক ইমান ধুনীয়া সঁহাৰি দিছে মোক মোৰ লগত আছে মোক ছাপ'ৰ্ট কৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোক সকলোকে আৰু আই এম ৰিয়েলি গ্ৰেটফুল টু অল অফ ইউ পিপল আৰু লগতে আজিৰ ভিডিঅ'টো এনেকুৱা নহয় যে মই কিবা এ পি এছ চিৰ কথা ডিচকাছ কৰিম নিশ্চয় আপোনালোকে থামনেল বা টাইটেলত দেখি গম পাইছে এইটো জাষ্ট এটা ৰেণ্ডম ভিডিঅ' কেজুৱেল ভিডিঅ' হাৰ্ট টু হাৰ্ট কনভাৰজেশ্যন আৰু আগতেও মই দুই এটা এনেকুৱা ভিডিঅ'ছ কৰিছিলোঁ প্ৰিলিমছৰ ৰিজাল্টৰ সময়ত আপোনালোকে খুব ভাল পাইছিলে সেই ভিডিঅ'ছখিনি তো মই ভাবিলোঁ যে এইবাৰো কৰা যায় যিহেতু বছৰৰ শেষ এই গোটেই বছৰটো কেনেকুৱা গ'ল বা মোৰ প্ৰিলিমছৰ ৰিজাল্টৰ পিছত মই সেই সময়খিনিত কি অনুভৱ কৰিছিলোঁ আৰু তেতিয়াৰ পৰা মই এতিয়ালৈকে কেনেকুৱা অনুভৱ কৰি আছিলোঁ তাৰে কিছু কিছু কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আশা কৰিম যে আপোনালোকেও আপোনালোকৰ মনৰ ভাৱবিলাক তলত ব্যক্ত কৰিব এই বছৰটো আপোনালোকৰ কেনেকুৱা গ'ল ডেফিনেটলি এই বছৰটো বহুতৰে কাৰণে টাফ আছিলে আপ্ছ এণ্ড ডাউনছ বহুত আছিলে ক'ভিডৰ লগতে আৰু কিবা কিবি অসুবিধাও আমাৰ মাজত দেখা দিছিলে সেইকাৰণে আপছ এণ্ড ডাউনছটো থাকিবই সকলোৰে জীৱনত তথাপিও শ্ব' মাষ্ট গ' অন সেইকাৰণে আমি এতিয়া ইয়াতে আছোঁ আৰু মই মাজে সময়ে ইংৰাজী ব্যৱহাৰ কৰোঁ ইংৰাজী ব্যৱহাৰ কৰাৰ এইটো অৰ্থ নহয় যে মই অসমীয়া নকওঁ বা অসমীয়া ক'ব নাজানো তেনেকুৱা একো কথা নহয় ইংৰাজীত ইংৰাজীটো যিহেতু আন্তৰ্জাতিক ভাষা আৰু আজিৰ সময়ত গ্ল'বেলাইজেচনৰ সময়ত ইংৰাজীটো আমাৰ কাৰণে আমাৰ নতুন প্ৰজন্মখিনিৰ কাৰণেও খুবেই প্ৰয়োজনীয় সেইকাৰণে মই ভাবোঁ যে মাজে সময়ে ইংৰাজী ক'লে বেয়া হয় নাযায় কথাটো নহয় জানো আৰু মোক বহুতে সোধে যে মই ইংৰাজী কেনেদৰে ভাল কৰি লিখাৰ কথা বেছিকৈ কয় গতিকে লিখাৰ যিমান গুৰুত্ব আছে সিমান কোৱাৰো এটা গুৰুত্ব থাকিব লাগে কাৰণ আমি লিখা বা কোৱাটো আমাৰ যদি আমি ভাৰতবৰ্ষতে ভাৰতবৰ্ষৰ পৰা বাহিৰত যাওঁ নিশ্চয়কৈ আমাক ইংৰাজীটো লাগিব সেইকাৰণে আমি যদি এইটোৰো প্ৰেক্টিচ কৰি থাকোঁ মাজে মাজে কোৱাৰ তেতিয়াহ'লে নিশ্চয়কৈ ভাল হয় আৰু এই প্ৰেক্টিছৰ কথাটো যেতিয়া মই ক'লোঁ আৰু এই মোৰ ভিডিঅ'চকেইটাই মইতো তেনেকৈ ইংৰাজী ব্যৱহাৰ কৰি নাথাকোঁ গতিকে মই ভিডিঅ'তে দুই এটা ইংৰাজী ক'বলৈ মই চেষ্টা কৰোঁ প্ৰেক্টিচটো ৰাখোঁ যাতে মোৰো ভাল হয় আপোনালোকেও শুনে আৰু শুনা আৰু কোৱা এই দুটা কৰি থাকিলে আমাৰ ভাষাবিলাক এনেও ভাল হৈ যায় নহয় জানো গতিকে মই বহুত কথা ক'লোঁ এতিয়া আৰু ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ প্ৰথমতে মই আপোনালোকক মোৰ নিজৰ মনৰ কথাই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ মই প্ৰিলিমছৰ সময়ত মই আপোনালোকক শ্বেয়াৰ কৰিছিলোঁ যে মই কেনেকুৱা অনুভৱ কৰিছিলোঁ ডেফিনেটলি আই ৱাজাজ ফিলিং ভেৰি ল' কিন্তু আপোনালোকৰ ইমান ধুনীয়া মেছেজেছ ইমান ধুনীয়া কমেণ্টছ দেখি মই নিজকে বহুত বেছি লাকি বুলি ভাবোঁ আৰু আপোনালোকৰ সেই মেছেজখিনিয়ে সেই কথাবোৰে মোক আচলতে আগবাঢ়ি যাবলৈ সহায় কৰিছে আৰু যেতিয়া মনৰ কথা প্ৰকাশ কৰা যায় এনেকৈ ডাঙৰ প্লেটফৰ্ম এটা ডেফিনেটলি বহুত বেছি ৰিলেক্স ফিল কৰা যায় আৰু ইউটিউবৰ কাৰণে এইটো সক্ষম হৈছে ইউটিউব ইউটিউবে মোক এইটো ক্ষেত্ৰত বহুখিনি সহায় কৰিছে আৰু ইমানখিনি ইমান ভাল অডিয়েঞ্চ মই এটা পাইছোঁ আৰু যিসকলৰ মোৰ নিচিনা অৱস্থা হৈ আছে বা অৱস্থাত আছিল মই আশা কৰিছোঁ তেওঁলোকেও আগবাঢ়ি যাব আৰু এনেকুৱা পৰিস্থিতি আহে আৰু এটা ভয় আছিল যে আপোনালোকে কেনেকুৱা ৰিয়েকশ্যন কৰিব কাৰণ মই ইমান বছৰ ইমান বছৰে মই এটা টপিকৰ ওপৰত ইমান ভিডিঅ'ছ বনাইছোঁ আৰু সেই টপিকটো মই পোৱা নাই এতিয়ালৈকে সেই বস্তুটো পোৱা নাই ছ' ইন হোৱাট চেন্স মোৰ ভিডিঅ'জখিনিয়ে মানে কিবা এটা চেন্স কৰে গতিকে তেনে ক্ষেত্ৰত মানুহখিনিয়ে কি ভাবিব যে ইমানখিনি কৰাৰ পিছতো একো পোৱা নাই সেই বস্তুটোৰ কাৰণে এটা ভয় আছিলে তথাপিও আপোনালোকে ইমান বেছি ভাল মোক পজিটিভ ৰেচপন্স দিছে ছ' আই এম চ' গ্ৰেটফুল টু অল অফ ইউ গাইজ ইয়াৰ পিছত আৰু কিছুমান কথা আছে সেইবোৰ কথা মই শ্বেয়াৰ আগতেও এবাৰ দুবাৰ কৰিছোঁ কিন্তু কিছুমান ক্লেৰিফিকেশ্যনছ থাকে যে বহুতে কিছুমান ভিডিঅ'জত মোৰ মোৰ ভিডিঅ'জখিনিত মানে কিছুমান কথা ভুল বুজে মিছআণ্ডাৰষ্টেণ্ড কৰে সেই বস্তুখিনি মই ক্লিয়াৰ আগতে ভিডিঅ'জ বনাই কৰা নাছিলোঁ মই হয়তো কমিউনিটি টেবত প'ষ্ট কৰি দিওঁ বা তেনেকুৱা ধৰণৰ মই কিবা এটা কৰোঁ তথাপিও মই ভিডিঅ'জত খোলাকৈ কোৱা নাই কিন্তু মই আজি ক'বলৈ ইচ্ছা কৰিছোঁ যে কিছুমান ভিডিঅ'জত মই ভাবোঁ যে কিছুমান কথা হয়তো আপোনালোকে ভুল বুজে কিছুমান মানুহে ভুল বুজে ডেফিনেটলি সকলোৱে নহয় সেই বস্তুখিনি এনেকুৱা যে আচলতে আমি আমিও মানুহ হয় আৰু আমাৰ পৰাও কিবা এটা কথা হয়তো ভুল ওলাই ওলাই যাব পাৰে কিন্তু ইয়াৰ অৰ্থ নহয় যে সেইটো ইণ্টেনচনেলি কৰা যায় কিন্তু মই তেনেকুৱা আপোনালোকক দুখ দিয়া বা আপোনালোকক কিবা বেয়া কোৱা সেইটো মোৰ কেতিয়াও ইণ্টেনশ্যন নাথাকে মই সদায় কোৱালিটীৰ ওপৰত গুৰুত্ব দিওঁ কাৰণ কোৱালিটি কণ্টেণ্ট বনাবলৈ সময় লাগে সেইকাৰণে মই সদায় এটা ওৱান উইকৰ গেপ লওঁ আৰু আগতেও মই বহুত গেপ দি দি ভিডিঅ'জ দিওঁ সেইকাৰণে মই কেতিয়াও আপোনালোকক যে কিবা আঘাত কৰিম সেইটো কথা কেতিয়াও বুজি নল'ব মই বুজি পাওঁ যে কিছুমান কথা বুজাওঁতে হয়তো কিবা এটা বেলেগ মিন কৰে মই সেইটো কথা বুজি পাওঁ বাৰু ৰিচেণ্ট কেইটামান ভিডিঅ'ত কিছুমানৰ কিবা কিবি মই উল্টা উল্টা কমেণ্ট পাওঁ আচলতে মানুহবিলাকৰ নাম নলওঁ একচুৱেলি মোৰ মানুহবিলাকৰ নাম মনত থাকে কোনে কি কমেণ্ট কৰে ভাল হওক বেয়া হওক মোৰ সকলোৰে নাম মনত থাকে মেক্সিমামৰ নাম মোৰ মনত থাকে মই কমেণ্টছবিলাক আপোনালোকৰ চাওঁ আপোনালোকে নাভাবে যে মই আপোনালোকৰ কমেণ্টছ নপৰোঁ আপোনালোকৰ কমেণ্টছ মই চাওঁ ভাল হওক বেয়া হওক আৰু মই কোনে কি কি কমেণ্ট কৰিছে মই গম পাওঁ আৰু কোনে প্ৰথমবাৰৰ কাৰণে কমেণ্ট কৰিছে কোনে প্ৰত্যেকটো ভিডিঅ'ত কমেণ্ট কৰি থাকে বা কোনখিনি ৰেগুলাৰ ভিডিঅ'ছ হয় মই সেইখিনি কথাও গম পাওঁ গতিকে কিছুমান মানুহ আছে যিসকলে আগৰ ভিডিঅ'জবিলাক মোৰ চোৱা নাই ৰিচেণ্ট কিছুমান ভিডিঅ' চাব এটা দুটা বা এক মিনিট দুই মিনিট তিনি মিনিট বা গোটেই ভিডিঅ'জো নাচাব তেওঁলোকে তেনেকৈ তেওঁলোকে মন্তব্য আহি দি দিয়ে আৰু আমিও মানুহ আমিও কিছুমান কথাত আঘাত পাওঁ এনেকুৱা নহয় যে আমি প্লেটফৰ্ম পাব্লিক প্লেটফৰ্ম এটাত আহিছোঁ মানে আমি কিবা চুপাৰ হিউমেন তেনেকুৱা নহয় আপোনালোক যেনেকুৱা আমিও তেনেকুৱা আপোনালোকক যদি কিবা এটা কথাই আঘাত দিয়ে সেই কথাটোৱে আমাক আমাকো আঘাত দিব সেইকাৰণে কিছুমান কমেণ্ট হয়তো অকণমান চাই চিন্তি কৰাটো মই ভাবোঁ জৰুৰী এনেকুৱা বহুত ক্ৰিয়েটাৰ্চ আছে যিবিলাক ক্ৰিয়েটৰৰ ভিডিঅ' মই ভাল নাপাওঁ কিন্তু মই কমেণ্টত গৈ তেওঁলোকক মই যি টি কমেণ্ট নকৰোঁ কাৰণ সেইটো বস্তুও জানো যে তেওঁলোকো মানুহ হয়তো হয়তো তেওঁলোকক তেনেকুৱা কমেণ্টছ লৈ তেওঁলোকে হয়তো আঘাত পাব পাৰে সেই বস্তুটো মই নকৰোঁ আৰু সেই ৰেচপঞ্চিবিলিটিটো যিখিনি অডিয়েঞ্চ আছে সেইখিনি থকাটোও জৰুৰী হয় আৰু মই যিখিনি ভিডিঅ'জ বনাওঁ সেইখিনি এজ এ গাইড এনেকুৱা নহয় যে মই যিখিনি কথা কৈছোঁ সেইখিনি একেবাৰে শুদ্ধ কথা বা সেইখিনি হাণ্ড্ৰেড পাৰ্চেণ্ট এবচুলুট এই যিটো চিভিল ছাৰ্ভিচৰ প্ৰিপেয়াৰেশ্যন তাতে কোনো এপছলিউট বোলা বস্তু নাই ষ্ট্ৰেটেজি এপছলুট কোনো একো নাই যোনে যেনেকৈ ষ্ট্ৰেটেজি ফ'ল' কৰি পাছ কৰিছে তেওঁলোকৰ কাৰণে সেইটোৱে ষ্ট্ৰেটেজি শুদ্ধ কিন্তু সেই ছেইম ষ্ট্ৰেটেজি হয়তো বেলেগৰ কাৰণে কামত নাহিব গতিকে এই বস্তুটোত আপোনালোকে মোৰ ষ্ট্ৰেটেজিৰ কথা বা মোৰ কথাই শুনি আপোনালোকে ছে'ম টু ছেইম ফ'ল' কৰিব বা মই যিকেইখন কিতাপৰ কথা কওঁ সেই কিতাপ কেইখনে ফ'ল' কৰি আপোনালোকে পাছ কৰিবলৈ কৰিব তেনেকুৱা কথা নাই কিছুমান কিতাপ মই ফ'ল' নকৰোঁ আপোনালোকে ডেফিনেটলি ফ'ল' কৰে গতিকে সেই কিতাপকেইখন ফ'ল' কৰি আপোনালোকে প্ৰিলিমছ পাছ কৰিছে মেইনছো পাছ কৰিছে ইভেন পৰীক্ষাও গোটেই পৰীক্ষাটো পাছ কৰিছে সেইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব ঠিক আছে আৰু মই যিকেইখন কিতাপ ফল' কৰিছোঁ মই সেইকেইখন পঢ়ি মই প্ৰিলিমছ পাছ কৰোঁ মেইনছ পাছ কৰোঁ সেইটো মোৰ থাকিব মই কিবা কিতাপ কোৱাৰ আগত যে কোনখন কিতাপ ভাল হ'ব কোনখন কিতাপ বেয়া হ'ব আই ডণ্ট ন' কোনখন কিতাপ বেয়া কোনখন কিতাপ বহুত ভাল মই নাজানো আৰু এজন মানুহে ইমান কিতাপ কেনেকৈ পঢ়িব ডেফিনেটলি এটা লিমিটেড ছেকশ্যন অফ বুকছ মই পঢ়ি মই যিকেইখন বুকছ পঢ়িম যে ভাল পাইছোঁ ডেফিনেটলি সেইকেইখন মই আপোনালোকক ৰেকমেণ্ড কৰোঁ ষ্টিল মই সদায় ৰিভিউ চাব কওঁ আৰু কণ্টেণ্ট চাব কওঁ কাৰণ সেইখিনি বস্তু খুবেই জৰুৰী কণ্টেণ্ট বহুত জৰুৰী হয় যে কণ্টেণ্টখিনি চাই আপোনালোকে কিবা কিতাপ কিনিব আৰু অনলাইন যেতিয়া আপোনালোকে বুক পাৰ্চেছ কৰিব ডেফিনেটলি ৰিভিউ চাব আৰু এনেকুৱা চাইটৰ পৰা ল'ব যে সেই বস্তুটো আপুনি ৰিটাৰ্ণ কৰিব পাৰে ঠিক আছে গতিকে মই কোৱা কিতাপকেইখনে যে হাণ্ড্ৰেড পাৰ্চেণ্ট কাৰেক্ট বা মই কোৱা কথাখিনিয়ে যে একেবাৰে শুদ্ধ কথা হ'ব সেইটোও নহয় মই সদায় মোৰ ভিডিঅ'জত মই মোৰ নিজৰ এক্সপেৰিয়েঞ্চৰ কথা কওঁ গতিকে সেইটো মোৰ পাৰ্চনেল বস্তু হৈ যায় ঠিক আছে তথাপিও সেই পাৰ্চনেল বস্তুৰ পৰা যদি মই বেলেগক সহায় কৰিব পাৰিছোঁ ডেফিনেটলি সেই বস্তুটো একো বেয়া নহয় বুলি মই ভাবোঁ আৰু সেই কথাটো আপোনালোকেও নিজে যদি বিবেচনা কৰিছে আপোনালোকেও সেইটো বেয়া বুলি নক'ব সেইকাৰণে মই সেই বস্তুটো ইয়াতে ক্লেৰিফাই কৰিব বিচ ইচ্ছা কৰিছোঁ যে সকলোখিনি কোৱা কথাই শুদ্ধ ইয়াতে নহ'ব পাৰে বা সকলো বস্তুৱে এপছলিউট নহ'ব পাৰে সেইটো সকলোৰে নিজৰ নিজৰ ফ্ৰী উইল থাকে ডিচাইড কৰিবলৈ আৰু আমাৰ নিচিনা ক্ৰিয়েটাৰ্চবিলাক জাষ্ট এজ এ গাইড আপোনালোকক সহায় কৰিব পাৰে এটা চলিড বস্তু দি নিদিয়ে যে আপোনালোকে মোৰ বুক মই কোৱা বুককেইখন ফ'ল' কৰক আপোনালোকে পাছ কৰিবই কৰিব সেই গেৰেণ্টিটো মই ল'ব নোৱাৰোঁ ঠিক আছে আৰু বাকী কিছুমানে কিবা অদ্ভুত অদ্ভুত কমেণ্ট দিয়ে সেইটো মই নাজানো তেওঁলোকে মোৰ ভিডিঅ' চাই বেয়া পায়নে মোক বেয়া পায়নে মই ভিডিঅ' বনোৱাৰ কাৰণে বেয়া পাওঁ সেই বস্তুটো মই নাজানো আৰু সেই বস্তুটো মই ইমান ৰেচপন্স নিদিওঁ তথাপিও কেতিয়াবা ক'ব লগা হৈ যায় কিছুমান বস্তু অকণমান ৰেষ্ট্ৰিক্ট কৰিবলগীয়া হৈ যায় কাৰণ এটা ইমপ্ৰেচন থাকে বহুত বেছি বেয়া ইমপ্ৰেচন এটা থাকিলে আমাৰ ক্ৰিয়েটৰৰ কাৰণেও ভাল নহয় আৰু আজিকালি ইউটিউবত এটা ভাল হৈছে যে ইউটিউবেও কিবা তেনেকুৱা কমেণ্ট পালে নিজে নিজে ইউটিউবে গুচাই দিয়ে সেইটো কাৰণেও এটা ভাল হৈছে যাতে অকণমান ক্ৰিয়েটাৰ্চৰ কাৰণেও ভাল হয় ডেফিনেটলি ক্ৰিয়েটাৰ্ছ এজনৰ বহুত ৰেচপনচিবিলিটি থাকে স্পেচিয়েলি যিখিনি এনেকুৱা এডুকেশ্যন ৰিলেটেড ক্ৰিয়েটৰ্চ আছে তেওঁলোকৰ ওপৰত এটা বহুত ডাঙৰ দায়িত্ব থাকে কাৰণ তেওঁলোকে যিখিনি ইনফৰমেচনছ দিব সেইখিনি হয়তো ফেক্ট বেজ হ'ব লাগিব সেইখিনি শুদ্ধ হ'ব লাগিব যদিওবা হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ বা যদিওবা সেইটো বহুত বেছি এপচলিট নহয় ষ্টিল সেইটো ক'বলৈ গ'লে গ্ৰেটাৰ পা গ্ৰেটাৰ অডিয়েঞ্চৰ কাৰণে ভাল হ'ব লাগিব গতিকে আমাৰ নিচিনা ক্ৰিয়েটাৰ্ছখিনি এটা ৰেচপনচিবিলিটি থাকে সেইকাৰণে সকলো বস্তু আমি কৈ দিব নোৱাৰোঁ বা সকলো বস্তু আপোনালোকক শ্বেয়াৰ কৰিব নোৱাৰোঁ আৰু বহুতে মোক সোধে কোনটো কচিং চেণ্টাৰ ভাল হ'ব কোনটো কি ভাল হ'ব চাওক এতিয়া ইয়াতে এটা মই প্ৰেক্টিকেল কথা ক'ম যে আমি ডাইৰেক্টলি কোচিং চেণ্টাৰৰ নাম ল'ব নোৱাৰোঁ কাৰণ আমি আমাৰ কি হয় আমাৰ ইউটিউব কমিউনিটি আই আম নট চিয়িং ইটছ এ কম্পিটিশ্যন আমি সদায় সকলোকে হেল্প কৰিব লাগে বাট এটা বস্তু থাকে যে কোনেও কাকো এনে প্ৰম'ট নকৰে যিটো বস্তু এক্সপিৰিয়েঞ্চ কৰি পোৱা নাই সেই বস্তুটো কোনেও ক'ব নোৱাৰে ঠিক আছে আৰু কোচিং চেণ্টাৰৰ নামক বহুতেই সোধোঁ মই নাজানো যে ইমান ভাল কোচিং ইনষ্টিটিউট ক'ত আছে আৰু মই ক'ব নোৱাৰোঁ যে এইখন বেষ্ট ইনষ্টিটিউট হওক আৰু মই এখন জীৱনত এখন ইনষ্টিটিউটত মই কোচিং কৰিছোঁ সেই এখন ইনষ্টিটিউটত কোচিং কৰি মই কেনেকৈ ক'ব পাৰিম যে কোনখন ইনষ্টিটিউট ভাল হয় তথাপিও মই কিছুমান ইনষ্টিটিউটৰ নাম কৈ দিওঁ আপোনালোকৰ কমেণ্ট ছেকশ্য়নত বাট মই সেইটো পাৰ্চনেলি মই ভিডিঅ'জত নকওঁ গতিকে সেই বস্তুটো থাকে ডেফিনেটলি যদি পাৰ্চনেল কিবা এটা থাকে পাৰ্চনেলি মোক যদি কোনোবাই ইনষ্টাগ্ৰামত মেছেজ কৰিছে কোনোবাই পাৰ্চনেলি মোক ইমেইলত সুধিছে ডেফিনেটলি মই তেতিয়া ক'ব পাৰিম সেইকাৰণে কোচিং ইনষ্টিটিউটৰ কথা তেনেকৈ ক'ব পৰা নাযায় আৰু যদি মই পাৰ্চনেলি যদি কওঁ মই কোচিং ইনষ্টিটিউটত সত্যহতে ইমান বেছি বিলিভ নকৰোঁ মই চেল্ফ ষ্টাডিত ফ'কাছ কৰি আছোঁ অভিয়াছলি কোচিং ইনষ্টিটিউটত আপোনালোকে আৰু বেছি ভাল গাইডেঞ্চ পাব মই যিহেতু নিজেও কৰি পাইছোঁ সেইকাৰণে কৈছোঁ যে কোচিং ইনষ্টিটিউটত ডেফিনেটলি এটা ভাল গাইডেঞ্চ পাব বা এটা এনভাইৰমেণ্ট পাব যে তাতে আপোনালোকে বেলেগ বেলেগ এছপাইৰেণ্টৰ লগত পাৰ্চন টু পাৰ্চন কথা পাতিব পাৰিব বা পাৰ্চন টু পাৰ্চন আপোনালোকে টিচাৰক কুৱেশ্যন কৰিব পাৰিব যিটো বস্তু অনলাইন উপলব্ধ ইমান নহয় বাট তথাপিও আজিকালি ইণ্টাৰেকশ্যন অনলাইনৰ যোগেদিও আমি কৰিব পাৰোঁ থ্ৰু লাইভ ক্লাছেছ ৰাইট সেইকাৰণে ডেফিনেটলি কচিং ইনষ্টিটিউটছে এটা আপোনালোকক ভাল গাইডেঞ্চ দিব পাৰিব বাট লগতে চেল্ফ ষ্টাডিজ বহুত বেছি ইম্পৰ্টেণ্ট হয় কচিং ইনষ্টিটিউটত আপোনালোকে কি পঢ়ি আছে সেইখিনি যদি আহি ঘৰত ৰিভাইজ নকৰে ঘৰত নপঢ়ে ঘৰত নিজে পঢ়ি যদি বুজি নাপায় সেই বস্তুটো কোচিং ইনষ্টিটিউটত যোৱাৰ মতলবেই নাই সেইটো কাৰণে চেল্ফ ষ্টাডিজত বেছি ফ'কাছ কৰিব মই সদায় চেল্ফ ষ্টাডিজৰ ওপৰত ফ'কাছ কৰাৰ কথা কওঁ আৰু মই নিজেও চেল্ফ ষ্টাডিজে কৰি আছোঁ ডেফিনেটলি কিছুমান পাৰ্টিকুলাৰ টপিক থাকে উইচ আৰ লিটল বেট ডিফিকাল্ট টু আণ্ডাৰষ্টেণ্ড মই সেইটো বুজি পাওঁ তাৰ কাৰণে আমাক এক্সট্ৰা গাইডেঞ্চ লাগে সেইটো মই বুজি পাওঁ বাকী আৰু মোৰ তেনেকুৱা আপোনালোকক ক'বলগীয়া কথা নাই বহুত কথা ক'লোঁ আৰু মই আশা কৰিম যে আহিবলগীয়া বৰ্ষটো আপোনালোকৰ কাৰণে খুব ভাল হওক আৰু আগতীয়াকৈ আপোনালোকক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা দিছোঁ আশা নকৰোঁ যে আকৌ থাৰ্ড ৱেভ আহক চ' আপোনালোকে সেইকাৰণে সতৰ্ক থাকিব মাস্ক চেনিটাইজ মাস্ক চেনিটাইজাৰ প্লিজ ব্যৱহাৰ কৰিব যাতে আমি আকৌ থাৰ্ড ৱেভৰ সন্মুখীন নহওঁ ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি নিশ্চয় জনাব আপোনালোকৰ এই বছৰটো কেনেকুৱা গ'ল কি কি কৰিলে প্লিজ শ্বেয়াৰ কৰিব আপোনালোকে আৰু এনেকুৱা হাত টু হাড কনভাৰজেচনেল ভিডিঅ'জ লাগিলে প্লিজ ক'ব ক'ব পাৰে আপোনালোকে আৰু কিমান কুৱেৰিজ থাকিলে ডেফিনেটলি মোক ডেছক্ৰিপশ্যন বক্সত সকলো লিংকছ আছে ইমেইল আইডি ইনষ্টাগ্ৰাম লিংক আছে চেক কৰিব পাৰে আৰু বাকী আজিলৈ ইমানেই নমস্কাৰ